গুড আফটাৰনুন গগৰিও গুড আফটাৰনুন দেই আজি সকছন এটু এসএমসি রিসেপ্ট মই এবাৰ নিজে কৰিছিলোঁ হৈ গৈছিল তথাপি এবনর্মেল নিচিনা হৈ গ'ল লেপটপটো আজি সাইমাবান হ'ল তাৰপিছত এতিয়া একদম বুট আপ নহয় গ'ল এখন মই আচলতে কৰিলোঁ আচলতে এনেকৈ উল্টা কৰি দিলে বেটেৰীটো হয় চাৰ্জ হয় এনেও তেনেকৈ নহয় এইটো চাইডে এতিয়া এসএমসি রিসেপ্ট কৰিবলৈ এটা হৈছে বেটেৰীটো খুলি দিব লাগে বেটেৰীটো খুলি পেলাই পাৱাৰ সুইচটো দহ ছেকেণ্ড লগাই থ'ব লাগে হয় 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 ইহঁতৰ মানে কৈছে হেৰিটো এডাপ্টাৰটো এৰুৱাই দিব তাৰপিছত সেই দুটাই আছে আৰু নহ'লে আপুনি ৰেমটো ৰেমটো চেক কৰি চাব লাগিব ৰেমটো যদি প্ৰব্লেম হৈছে ৰেম বদলাম বাৰু বহুত বছৰ চলিলে আচলতে লেপটপটো এতিয়া এই তিনিমাহ ধৰি প্ৰব্লেম কৰিছে চলিলেও ভাল নচলিলেও ভাল দুইটা চাইডে সুখী হ'ম মই ৰেম একেকেইটা ৰেমেই খায় নেকি পি চি ৰেম কেইটাৰ টাইপৰ অঁ চেক কৰি চাই লওঁ হয় হয় ৰেমটো বেছি নবনাই নহয় আৰু এই স্ক্ৰুকেইটাই পাবলৈ দিগদাৰ নহয় হয় আপোনালোকৰ থাকে বাৰু এই বেলেগ বেলেগ খাপো থাকে নেকি বৰ ধুনীয়া লজিষ্টিক্স হ'লে ভাল আৰু মোৰ আচলতে গোটেই ইমেইলৰ আই ডিখিনি তাত আছে ফোনটো গুৱাহাটীত স্নেচ হৈ গ'ল ডকাই দি নিলে ফোনটো সেইকাৰণে সেইখিনি আকৌ মই বম্বেতহে তাৰমানে তাত সেইখিনি চিম কাৰ্ড ল'ব পাৰিম অসমত আধাৰ কাৰ্ড বেছত নিদিয়ে তাৰমানে ভোটাৰ কাৰ্ডত দিয়ে আৰু যিখন আধাৰ কাৰ্ডৰ বাবে বহুত ঝামেলা আৰু মানে লগ ইনেই কৰিব পৰা নাই হয় হয় আপুনি হাৰ্ড ডিস্কৰ প্লেটাৰ্ছ চেঞ্জ কৰে নেকি মোৰ মানে 4 TB ডাটা এইখিনি গম পাইছো তেনেকুৱা এটা ডনৰ যদি পায় আপুনি হয়নে নাই ছেইম লাগিব গম পাইছো কিন্তু আপুনি কৰি দিব ন ছেইম আনিলে ছেইম এটা কিনি ল'ব লাগিব ভাল এটা কিনি পেলাই ইয়াত তাৰমানে ডাটা ৰিকভাৰী বা হাৰ্ড ডিস্কৰ প্লেটাৰ চেঞ্জ কৰা মানুহ বৰ কম আছে এইটো এটা বেলেগ টাইপৰ চাগে না ইমান কেলে কম্পিউটাৰবিলাকে কমপ্লিকেটেড কেলে কৰে মই বুজি পোৱা নাই তাৰমানে কিন্তু আনকমন কৰে আপোনাৰ হয় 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 হাৰ্ড ডিস্ক খুলিলেও মানে নহয় দহটামান বেলেগ বেলেগ স্ক্ৰু মোক
স্কুলবিলাক বহুত বেলেগ এটা তোমাৰ স্পেচিয়েল স্কুল ড্ৰাইভাৰ আছে মই যোৱাবাৰ মানে বেটেৰীটো বদলাইছিলোঁ এইটো হয় নেকি ইছ ৰাম এইটো চব স্কুল ড্ৰাইভাৰ দেখুৱাওকচোন মানে ইমান মানে এইটো এপল এপল স্ক্ৰু ড্ৰাইভাৰ হাই ফ্ৰেণ্ডছ দেখিছেনে এইটো এপল স্ক্ৰু ড্ৰাইভাৰ আমাৰ গগৈদেৱে বহুত বিচাৰি বিচাৰি উলিয়ালে দেখিছে আপোনালোকে এপল স্ক্ৰু ড্ৰাইভাৰ এইটো মই মানে এইটো এটা পূজা দিব লাগিব আৰু এইটোৱে ভিতৰত কামত দিব নে ভিতৰৰ স্ক্ৰুবিলাকো এনেকুৱাই হ'ব চাগে ভালেই হ'ল আপোনাৰ এপল স্ক্ৰু ড্ৰাইভাৰৰ ইয়াৰ ভেলুটো বুজি পালে আৰু এইটো অন্য কামতো লাগে চাগে নে অলপ ভেকুম দি পেলাই বহুত দিন ধূলিয়ে বাস দে মই আচলতে যতে ত'তে লৈ ঘূৰি ফুৰো যে এইটো অলপ চাফা কৰি দিলেও কিবা এটা হ'ব পাৰে মিউজিয়ামত থৈ দিম আৰু বহুত কাম কৰিলোঁ এইটো আচলতে হিন্দী চিনেমাৰ পৰা ঋতিক ৰোশনৰ চিনেমাৰ পৰা অসমৰ গাঁৱলৈকে এইটোত বহুত হয় নেকি অঁ থেংক ইউ থেংক ইউ অলপ ভাল পাব আৰু ইমান দিন দহখন ৰাজ্যৰ ধূলি সোমাই আছে ইয়াত বহুত ধূলি এইটো অঁ